আৰু স্থিৰ হৈ থাকিব নোৱাৰো ইয়াৰ কাৰণ কি মহাকাল ইয়াৰ কাৰণ পৃথিৱীত অন্যায় অধৰ্ম আৰু সকলোৱে এফালৰ পৰা কাম কৰিছে প্ৰভু অলপ দিনৰ পিছতে পৃথিৱীত মহাপ্ৰলয়ৰ সূচনা হ'ব এই মহাপ্ৰলয়ৰ মাজত গছ গছনি তৰু তৃণ জীৱ জন্তু সকলোবোৰ পানীৰ তলত লুপ যাব গতিকে প্ৰভু মই আৰু স্থিৰে থাকিব নোৱাৰা হৈছোঁ উপায় অতি ভয়ংকৰ হৈ উঠিব পৃথিৱীত মহাপ্ৰলয়ত ঋষি মুনিসকলৰ বেদ বেদাংগ কৃষ্টি সভ্যতা সকলোবোৰ পানীৰ তলত ডুব যাব মোৰ সময় অতিক্ৰম হৈছে মহাৰাজ মই এতিয়া বিদায় লাগিলো